students, Tele Education lo tumalo hokoluke swagatam. Students, ami jua kali class to ki poislo tumalo mon dasane. Euclidean geometry puri chapter to por ami adhyayan korisilo, hoy ne? Tate ami ki ki poislo baru? Kisuman sotokhiddho aru kisuman sikarjo, hoy ne? মন গৈছেনে তোমালোকৰ স্বতঃসিদ্ধবোৰ কি কি আছিলে বা স্বীকাৰ্যবোৰ কি কি আছিলে পঢ়িছিলে নাই ঘৰত গৈ অকে সো আমি সেই চেপ্টাৰটোৰ ওপৰত আজি আৰু কিছুমান লাষ্ট ক্লাছত আমি স্বীকাৰ্য চাৰিটা পঢ়িছিলো হয়নে এটা পাঁচ নম্বৰ আজি আমি পাঁচ নম্বৰ স্বীকাৰ্যটো চাব লাগিব অকে ठीक है गति के आज क्लास में आरम्भ करो तार आगते चारिटा स्वीकार्य जो चारिटा स्वीकार्य अलरेडी पढ़ी थोड़ी जो कल क्लास प्रथम स्वीकार्य तो प्रदत्त दूटा निर्दिष्ट बिंदुर मजेरे एक सरल रेखा पा पारि माने जदि दुटा बिंदु थके तार मजर सदा तुम यूनिक लाइन है यूनिक है तो एकक है सो तेने लाइन पा पारा नेक्स्ट स्वीकार्य तो एडाल सीमित रेखा असीम बढ़ाई दी पारि है ना इतने तुम सीमित रेखा इक तुम असीम बढ़ा दी पारा है डट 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 निचि सो ठीक तेनेक स्वीकार्य की क्या वृत्त जिको केन्द्र और जिको व्यासार्ध लगे नने के धरा ये व्यासार्ध है यार तुम यू केन्द्र लै पे वृत्त तो अंकन करा तुम कि केन्द्र लै पे तुम वृत्त तो अंकन करा तुम व्यासार्ध तो और डांगर लो पारा इतना तुम सौ व्यासार्ध लैसा और डांगर व्यासार्ध लग पारा राइट सो सीटे आम नम्बर स्वीकार्य तो और चतुर्थ तो स्वीकार्य की है सको समकोण परस्पर समान किसान एग्जाम्पल चाहू मन दसने एग्जाम्पल तो जेने के टिवि कुना कटा मैंने तुम कितब कणबूर टेबल खर चुकबूर है सब समकोण है यहदरे टिवि तो देखिए आयतर निचिना है सो यारे यू एट समकोण यूट समकोण यूट समकोण और सकोबूर समकोण की है धुनिया को हाप खाए जाए सकोबूर परस्पर समान है ओके सो ये चार स्वीकार्य आम अलरेडी जो कल क्लास पढ़ी थलो ठीक है इतना आम आज चम पांच नम्बर स्वीकार्य इतना कैसे ऊपर सकोबूर स्वीकार्य बुझे सहज है सहज है न सहज है किंतु इतना एटा स्वीकार्य आछे जी हटतक बुझे कठिन ओके स्वीकार्य तो पांच नम्बर स्वीकार्य तो सो हेतु पढ़ार आगते आम एटा प्रश्न लै लो रेडी ने तुम लोग सुसुआ स्क्रीन एटा प्रश्न आछे कैसे तलर कुनटो एटा स्वतःसिद्ध ऑप्शन एट कैसे उपपाद्यबूर स्वतःसिद्ध ऑप्शन बीत कैसे संज्ञाबूर स्वतःसिद्ध ऑप्शन सीत कैसे गणित प्रत्येक शाखा सियाचार सत्यबूर स्वतःसिद्ध है अक ज्यामिति सियाचार सत्यबूर
চতুর্থ হয়। সো চাৰিটা অপশ্যনৰ ভিতৰত এটা অপশ্যন শুদ্ধ হয়, সো তুমি কব লাগে, পাৰিবা নহয়? কালি আমি চতুৰ্সিদ্ধ পঢ়িছিলো, গতিকে 10 ছেকেণ্ডৰ সময় দিলে কব পাৰিবানে তোমালোকে? গতিকে তোমালোকৰ টাইম ষ্টাৰ্ট হ'ল। সময় সমাপ্ত হ'ল, আনসার দিলানে তোমালোকে ক্লিকার ডিভাইসটো ইউজ কৰি? শুদ্ধ উত্তরটো জানিব খুজিছা নেকি? শুদ্ধ উত্তরটো হৈছে অপশন সি। ওকে, এটা জানিব বিচাৰিছানে কোনে কোনে বেছিকৈ পাৰিলা উত্তরটো দিবলে? দেখা পাইছা? ওকে, সো ঠিক তেনেকুৱা আৰু এটা প্ৰশ্ন এবাৰ কৈছে, গোটা বস্তু এটাৰ কেইটা পৰিসৰ থাকে, ডাইমেনশ্যন কেইটা থাকে? পৰিসৰ মানে বুজিছা নহয় তোমালোকে, দিশ, প্ৰস্থ, উচ্চতা, এই সকলোবোৰ পৰিসৰ হয়। গতিকে এটা গোটা বস্তু, যেনেকে ধৰি লোৱা কিতাপটো, কিতাপখনৰ পৰিসৰ কেইটা হব? কিতাপখন এটা গোটা বস্তু হয়, সো উত্তৰটো কোৱা জনোৱা তোমালোকে। আকৌ ইয়াৰ বাবেও তোমালোকক 10 ছেকেণ্ডৰ সময় দিম, নিশ্চয় পাৰিবা তোমালোকে 10 ছেকেণ্ডৰ উত্তৰ দিবলে, হয়নে? সো ইয়ৰ টাইম ষ্টাৰ্টছ নাও। দিলানে উত্তর? কেটা পরিসর হব? গোটা বস্তু কি কি থাকিব পারে? দিক আর প্রস্থ তো নিশ্চয় থাকিব, মানে লেন্থ আর ব্রেথ, তার লগত কি থাকিব আর উচ্চতা থাকিব লাগিব, হয়নে? কারণ পাতল বস্তু এটা, কাগজ খিলাটো কি হয়, প্লেন হে হব, ইটো গোটা বস্তু নহব, হয়নে? গতিকে তিনিটা পৰিসৰ হব, তার মানে অপশন সি টো হৈছে শুদ্ধ উত্তৰ। ওকে, তোমালোকৰ মাজত কোনে বেছিকৈ উত্তৰ দিব পাৰিছা গম পালা নহয় এতিয়া? ওকে, সো এতিয়া চিকাৰ্য 5 টো আমি চাব লাগে। চিকাৰ্য 5ত কি দেখিছা ইয়াত? এইদৰে দুটা রেখা আছে যার নাম হয়েছে এ বি আর সি ডি, আর ইয়াক কি করেছে আর এটা রেখা যার নাম তো টি, কটাকটি করেছে, হয়নে? আর দুটা রেখা কিডালে কি করেছে, কোন কিছুমানের সৃষ্টি করেছে, যে এটা কোন এ হয়, এটা কোন সি হয়, ঠিক তেনে এটু কোন বি হয় আর এটু কোন ডি হয়। গতিকে এই কোনবোৰৰ মাজত এটা ৰিলেশ্যন, সম্পৰ্ক এটা আছে, সম্পৰ্কটো হৈছে এংগেল এ, সূক্ষ্ম কোণ হয়, তাৰমানে 90 ডিগ্ৰীতকৈ সৰু হয়। ওকে, এংগেল এ সূক্ষ্ম কোণ হয়, তাৰমানে 90 ডিগ্ৰীতকৈ সৰু হয়। ওকে, ঠিক তেনেকৈ এংগেল বি, এংগেল বিও এটা সূক্ষ্ম কোণ হয় আর ই তার মানে কি হয়, 90 ডিগ্রীতকে সরু হয়, হয়নে নহয়? 90 ডিগ্রীতকে সরু দেখাত লাগিছে নহয়? এই আজডাল যদি এনেকৈ সিধা হলে তেতিয়া এটা 90 ডিগ্রী হল, কিন্তু যেহেতু ই বেঁকা হয়েছে তার মানে ই সরু হয় 90 ডিগ্রীতকৈ, রাইট? ওকে, সো এংগেল এ প্লাস এংগেল বি তার মানে কি হব,
দুটার মানে যেহেতু 90 ডিগ্রির কো সরু হয় মানে যোগফল কি হব দুটা 90 ডিগ্রি সমষ্টিত কো সরু হব লাগিব হয় না না হয় তার মানে কি হয় ই 90 ডিগ্রি কে সরু হয় মানে হয়তো 80 হয় এটো হয়তো 85 হয় গটিকে দুটা যদি যোগ করা ই 90 ডিগ্রি প্লাস 90 ডিগ্রি তার মানে 180 ডিগ্রি কো তো সরু হব सूक्ष्म कोण 90 डिग्री को सरु गए जोगफल की हम दो 90 डिग्री समष्टिर के सरु हम ओके গটিকে এটো গম পালো তার মানে ইয়াক যদি তুমি বহলাই দিয়া তেতিয়াহলে ই এটা বিন্দু গৈ পলে লগ হৈছে হয়নে ঠিক কই এতিয়া আকো দুটা সরল রেখা লৈছে এবার লৈছে এ বি সি ডি এবার টি ডাল এ ভাবে লৈছে আগৰ ছবি কেনে কি আছিল এ ভাবে আছিল হয়নে এটা উল্টা কৈ লৈছে এটা সাউসুন কি কি কোণ সৃষ্টি করে এটা কো এ বি টু অকমান বেকা কৰি দিছে সো ইয়াতে অপশন কোণ আছে এ সি বি আৰু ডি সো ইয়াতে আমি সৰু কোণবোৰ চাম যিবোৰ সূক্ষ্ম কোণ হয় সূক্ষ্ম কোণবোৰ হৈছে সি কোণটো 90 ডিগ্ৰি কো সৰু আৰু ডি কোণটো এটা সূক্ষ্ম কোণ তাৰ মানে 90 ডিগ্ৰি কো সৰু গটিকে দুটা জুৰি যোগ কৰি দিয়া এংগেল সি প্লাস এংগেল ডি দুটা 90 ডিগ্রি সমষ্টিত কে আকো সরু হব তার মানে 180 ডিগ্রি কো সরু গটিকে ইয়া এটো ক্ষেত্র তুমি যদি আকো এই লাইনডাল ইফালে বহলাই দিয়া দেখিছানে এদৰে তুমি ডট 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 কৰি বহলাই দিছা দেখিছা এটা বিন্দু গপিলে কটাকটি কৰিছে লাইন দুডালে হয়নে গটিকে যদি আমি এদৰে লৈছিলু তেতিয়া তুমি দেখিলা যে ইয়াক বহলাই দিলে ই এটা বিন্দু লগ হৈছে ঠিক তেনেকৈ যেতিয়া আমি এটো ললো তেতিয়াও দেখিছিস যে এটা বিন্দু লগ হৈছে ওকে সো ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো সাহাজন যেনেকে ধৰি লোৱা ইয়াতে এংগেল এ আৰু এংগেল বি আছিল 80 আৰু 90 ইয়াতে আছিল এ আৰু বি 60 আৰু 90 গটিকে দুটাৰে যোগফল যেতিয়া 180 ডিগ্ৰি কো সৰু হয় তেতিয়া আমি কব পাৰো যে যদি এডাল ৰেখা আন দুডাল ৰেখাৰ ওপৰত আপতিত হৈ সৃষ্টি কৰা হয় তাৰ মানে এই দুডাল ৰেখা আৰু তাৰ ওপৰত এই এডাল ৰেখা এই দুডাল ৰেখাৰ ওপৰত আপতিত হৈ আছে হয়নে গতিকে তেতিয়া কি হ'ব একে ফালে অন্তস্থ কোণ দুটা হয়নে তার মানে এই দুটা কি হয় একে ফালে অন্ত কোণ দুটা হয় সো একে ফালে অন্ত কোণ দুটা একে লগে দুই সমকোণত কো সরু হয় যদি তেতিয়া কি হব রেখা দুডাল অসীম ভাবে বঢ়াই দিলে যেনেকে ধরা এটু বঢ়াই দিছা অসীম ভাবে হয়নে এই দুটার যোগফল দুটা 90 ডিগ্রি কো সরু তার মানে 180 ডিগ্রি কো সরু হয় মানে লেস দেন 180 ডিগ্রি তো লিখিছ না হয় আর তেতিয়া তুমি রেখা দুডাল যেটা অসীম মলে বড়াই দিবা তেতে কি হব জি ফালে অন্ত কোণর সমষ্টি দুই সমকোণত কম সেই ফালে রেখা মিলিত হব হয়নে সেসা ইয়াতে এদরে মিলিত হয়েছে ঠিক তেনেকে এফালে কি হয়েছে ইয়ারে অন্ত কোণ দুটার যোগফল 180 ডিগ্রি কো সরু হয় গটিকে তুমি যদি ইয়াক এফালে বহলাই দিয়া ই এফালে গৈ পেলে লগ হব কিন্তু যদি তুমি এফালে বহলুয়া তেতিয়া কিন্তু ই লগ নহয় ওকে
যেটা তুমি যোনফালে তোমাৰ কোণ অন্তকোণ দুটাৰ সমষ্টি 180 ডিগ্ৰীতকৈ সৰু হয় সেইফালে যেতিয়া তুমি বহলাবা তেতিয়াহে তুমি দেখিবা যে ৰেখা দুডাল এটা বিন্দুত গৈ পেলাই লগ হৈছে ওকে ঠিক আছে গতিকে ইয়াৰ আগতে আমি এটা প্ৰশ্ন লৈ লওঁ আৰু কিছুমান বস্তু পঢ়িব আছে কিন্তু তাৰ আগতে এটা প্ৰশ্ন লবানে আমি ইউক্লিডৰ বিষয়ে পঢ়িছিলো যোৱাকালি ক্লাছত হয়নে চ' ইউক্লিড কোনখন দেশৰ আছিলে কালি যোৱাকালি ক্লাছত আমি কোৱা হৈছিলে মনত আছেনে তোমালোকৰ গতিকে উত্তৰটো সোনকালে দি দিব পাৰিবানে 10 ছেকেণ্ডৰ সময় দিয়া হৈছে তোমালোকক উত্তৰ দিলানে ইউক্লিড গ্ৰীচ দেশৰ আছিলে অকে অপচন চি হৈছে শুদ্ধ উত্তৰ আৰু তোমালোকৰ মাজত ইমানজনে শুদ্ধ উত্তৰ দিব পাৰিছা ভেৰি গুড গতিকে এতিয়া স্বীকাৰ্য ফাইভ মানে আমি কি পালো যে এই স্বীকাৰ্য ফাইভক ইউক্লিডৰ সমান্তৰাল স্বীকাৰ্য বুলিও জনা যায় ওকে তাৰ মানে কি এ আৰু বি চি আৰু ডি এতিয়া যদি কটাকটি কৰিলা এ আৰু বি এইদৰে যেতিয়া বেকা কৰি দিলা এ বি ওকে তেতিয়া তুমি দেখিলা যে ৰেখা দুডালে এটা বিন্দুত লগ লাগিছে হয়নে কিন্তু ৰেখা দুডাল লগ হোৱা নাই ইয়াত দেখিছা ইয়াতে ৰেখা দুডাল লগ হোৱা নাই কিন্তু যেতিয়া তুমি এ বিক অকমান বেকা কৰি দিয়া এইদৰে তেতিয়া দেখিবা যে ৰেখা দুডাল যেতিয়া তুমি বহলাই দিবা এটা বিন্দুত গৈ পেলাই লগ হব ওকে সো এইটো কি হৈছে এই সমান্তৰাল স্বীকাৰ্যটো এনেধৰণেও কব পাৰি কৈছে যে যিকোনো দুডাল সৰল ৰেখাই এখন সমতলত হয়তো কটাকুটি নকৰে বা এটা বিন্দুত কটাকুটি কৰে হয়নে ই কটাকুটি নকৰিব পাৰে বা কটাকুটি কৰিব পাৰে গতিকে তেনেকুৱা ধৰণৰ কেছটো কৈছে যে যদি এডাল ৰেখা আন দুডাল ৰেখাৰ ওপৰত আপতিত হৈ সৃষ্টি কৰা একেফালৰ অন্তকোণ দুটা একেলগে দুই সমকোণতকৈ সৰু হয় মানে আকৌ আগৰ কথাটোৱে যোনটো আমি চাইছিলো হয়নে অন্তগুণ দুটা যেতিয়া 90 ডিগ্ৰী দুটা যোগফল 90 ডিগ্ৰীতকৈ সৰু হয় তেতিয়া কি হয় ইয়াক তুমি যেতিয়া বহলাই দিয়া এটা বিন্দুত গৈ পেলাই লগ হয় হয়নে চ' সেই কথাটোৱে হৈছে স্বীকাৰ্য ফাইভ অ'কে পঞ্চম স্বীকাৰ্যটোৰ বাবে বৰ্ণনাৰ প্ৰয়োজন আৰু ই বেছি জটিল হয় লাগিছেনে অলপ জটিল ইমানো বেছি নহয় বাট অকণমান বাকী চাৰিটা যিমান জটিল হয় তাতছে অকণমান বেছি জটিল হয় হয়নে গতিকে স্বতঃসিদ্ধ আৰু স্বীকাৰ্যৰ মাজত পাৰ্থক্য গম পাইছানে তোমালোকে এতিয়ালৈকে কি কি পাৰ্থক্য আছে বাৰু আমি চাওঁ কি কি পাৰ্থক্য আছে অ'কে স্বতঃসিদ্ধবোৰ সাধাৰণতে সত্য হয় গ্ৰহণযোগ্য গণিত আৰু বিজ্ঞানৰ প্ৰতিটো শাখাৰ বাবে ওকে সাধাৰণতে সত্য হয় আৰু গণিত আৰু বিজ্ঞানৰ প্ৰতিটো শাখাৰ বাবে গ্ৰহণযোগ্য হয় ঠিক আছে আৰু জ্যামিতিক স্বীকাৰ্যবোৰ প্ৰমাণিক সত্য আৰু জ্যামিতিৰ ক্ষেত্ৰত প্ৰযোজ্য অকল জ্যামিতিৰ ক্ষেত্ৰত গণিতৰ মাত্ৰ জ্যামিতি বুলি যোনটো শাখা আছে অকল সেই শাখাটোৰ বাবে অ'কে
গতিকে মনতে ভাবাচোন এবাৰ স্বাভাৱিক সংখ্যাৰ সংহতি যোগৰ ক্ষেত্ৰত আবদ্ধ যোগৰ ক্ষেত্ৰত আবদ্ধ হয় ওকে তাৰ মানে সেট অফ নেচুৰেল নাম্বাৰ্স যেনে কি 1 2 3 4 এই সকলোবোৰ কি হয় যোগৰ ক্ষেত্ৰত আবদ্ধ হয় গতিকে সেই ধৰণৰ আবদ্ধটো কি বুলি কয় আবদ্ধ বিধি বুলি কয় ওকে সো এটো কৈছে এটো সত্যসিদ্ধ নে ইয়াক প্ৰমাণ কৰিব পাৰি এই কথা হয় স্বাভাৱিক সংখ্যাৰ সংহতি যোগৰ ক্ষেত্ৰত আবদ্ধ এই কথা হয় সত্যসিদ্ধ হয় নে ইয়াক প্ৰমাণ কৰিব পাৰি স্বতঃসিদ্ধবোৰটো আমি প্ৰমাণ কৰিব নোৱাৰো হয়নে স্বাভাৱিক সংখ্যাৰ সংহতি যোগৰ ক্ষেত্ৰত আবদ্ধ ই স্বতঃসিদ্ধ নহয় ইয়াক আমি প্ৰমাণ কৰিব পাৰো অকে গতিকে এতিয়া আৰু এটা কথা এবাৰ কৈছে তুমি ইউক্লিডৰ পঞ্চম সূত্ৰটো কেনেদৰে লিখিবা যাতে ই বুজিবলৈ সহজ হয় আমি যোনটো সূত্ৰ পঢ়িলো डांगर है अक जटिल लगे गए सहज भाव कि लिख पारा एबार की मिली जो कथा लिखी है लिखी मिली जाए एबार जो मिली जो कथा निलिखो आम जो रेखा दूर समान हिसाब करूं मिली ना जाए जो তাতে আমি চাওচোন কেনেকে কৰিব পাৰি ইয়াক আমি লিখিব পাৰো তেতিয়া যদি এডাল ৰেখা আন দুডাল ৰেখাৰ ওপৰত আপতিত হৈ সৃষ্টি কৰা একেফালে অন্তকোণ দুটা দুই সমকোণৰ সমান তেন্তে ৰেখা দুডাল অসীমলৈ বঢ়াই দিলে লগ নালাগে অকে ঠিক আছে এইটো স্টেটমেন্ট অকমান সহজ লাগিছে হয়নে ইমান ডাঙৰ নহয় বাট আগৰ যোনবোৰ আছিলে তাত আৰু দুটা লাইন আছিলে বেছি ডাঙৰ হৈ গৈছিলে হয়নে গতিকে এইটো এইটো হৈছে বুজিবলৈ সহজ কৰিবৰ বাবে আমি এইদৰে লিখিলো যদি এডাল ৰেখা আন দুডাল ৰেখাৰ ওপৰত আপতিত হৈ থাকে হয়নে এই দুডাল ৰেখাৰ ওপৰত এই ৰেখাডাল আপতিত হৈ আছে আৰু সৃষ্টি কৰিছে কিছুমান কোণ যেনে কি এ বি সি ডি এই চাৰিটা কোণৰ সৃষ্টি কৰিছে আৰু সকলোবোৰ কি হয় অন্তকোণ হয় আৰু ইয়াৰে একেফালে অন্তকোণ দুটা আমি দুটা লৈছো যেনে কি সি আৰু ডি বা এ আৰু বি যদি দুটা দুই সমকোণৰ সমান হয় তেন্তে ৰেখা দুডাল অসীমলৈ বঢ়াই দিলে লগ নালাগে অকে লগ নলগা কথাটো সহজ কৰিবৰ বাবে আমি লিখিছো সো ইউক্লিডৰ পঞ্চম সূত্ৰ আমাক সমান্তৰাল ৰেখাৰ উপস্থিতি বৰ্ণনা কৰেনে ব্যাখ্যা কৰা পাৰিবানে এটো ব্যাখ্যা কৰিবলৈ আমি চাওঁ কেনেকে ব্যাখ্যা কৰিব পাৰি ওকে ইয়াক কৈছে যে উত্তৰটো হয় ই বৰ্ণনা কৰে উপস্থিতি বৰ্ণনা কৰে সমান্তৰাল ৰেখাৰ আৰু ইয়াক তুমি কেনেকে লিখিবা ই সমান্তৰাল ৰেখাৰ উপস্থিতি বৰ্ণনা কৰে কেনেকে কৰে যদি এডাল ৰেখা তুমি ডেফিনিশ্যনটো সংজ্ঞাটো লিখিব পাৰিবা যদি এডাল ৰেখা আন দুডাল ৰেখাৰ ওপৰত আপতিত হৈ সৃষ্টি কৰা একেফালৰ অন্তকোণ দুটা দুই সমকোণৰ সমান তেন্তে ৰেখা দুডাল অসীমলৈ বঢ়াই দিলে লগ নালাগে তাৰমানে ধৰি লোৱা এইটো যদি এ আৰু বি হয় তাৰমানে এংগেল বি এংগেল এ প্লাছ এংগেল বি ইকুৱেল টু 180 ডিগ্ৰী হয়নে দুই সমকোণৰ সমান বুলি কৈছে নহয় অকে গতিকে আমি পঞ্চম সূত্ৰটো জানিলো এতিয়া চাওঁচোন এটা এক্সাম্পল এটা এইদৰে এটা ৰেখা আছে এল তাৰ ওপৰত এটা বিন্দু ল'লা পি
এটা পি বিন্দুর মাজরে তুমি বহুতো রেখা আঁকিব পারবা, হয়নে? এইদরে যেনেকে এম আঁকিছে, এন আঁকিছে, এক্স আঁকিছে, ওয়াই আঁকিছে, ঠিক তেনেকৈ এডাল রেখা আঁকিছে এ, রঙা রেখাডাল লিখিছানে এ, গতিকে সকলবোৰৰ মাজত এটা রেখা আছে। যিকোনো এডাল রেখা এল আৰু ইয়াৰ ওপৰত নথকা এটা বিন্দুৰ মাজেৰে যোৱা একক রেখা এ পোৱা যায় যিডাল এলৰ সমান্তৰাল। কি এ রেখাডাল এল রেখাৰ সমান্তৰাল হয়, হয়নে? প্যারেলাল বুলি যাক কয়। ওকে, ইহন দুটা কেতিয়াও গৈ পেলাই অসীমলৈ গৈও ইহন কেতিয়াও লগ নালাগে। ওকে, ইহঁত এইদৰে চিধা বাঢ়ি যাব, কেতিয়াও এওঁলোক লগ নহয়। ওকে, সো তেনেকুৱা ধৰণৰ ৰেখা সমান্তৰাল ৰেখা বুলি কয়, তোমালোকে নিশ্চয় জানা। গতিকে তুমি এনেকুৱা এটা একক ৰেখা পাব পাৰিবা। ইয়াতে ইয়াৰ এইটো ইয়াৰ ক্ষেত্ৰত রেখাডালৰ নাম কি হয়? এ হয়। ওকে, সো ইয়াকে কোৱা হয় প্লে ফেয়াৰৰ চতুৰ্থ। দুডাল ভিন্ন পৰস্পৰ কটাকুটি কৰা ৰেখা কেতিয়াও একেডাল ৰেখাৰ সমান্তৰাল হ'ব নোৱাৰে। ওকে, এই কথাষাৰটো আমি বুজি পাইছো নিশ্চয়। গতিকে ইয়াত কি কৈছে, স্বীকাৰ্য ফাইভ ইউক্লিডৰ স্বীকাৰ্যৰ ভিতৰত, স্বীকাৰ্য ফাইভ ইউক্লিডৰ স্বীকাৰ্যৰ ভিতৰত কিয় প্ৰমাণিক সত্য, প্ৰমাণিক সত্য বুলি ধৰা হয়? মন কৰিবা, ই কেৱল স্বীকাৰ্য ফাইভ ক্ষেত্ৰতে নহয়। সম্পূৰ্ণ বস্তু এটা তাৰ অংশতকৈ ডাঙৰ, হয়নে? এইটো কি আছিলে আমাৰ স্বতঃসিদ্ধ পাঁচ আছিলে, হয়নে? স্বতঃসিদ্ধ পাঁচত কৈছিলে আমি যে সম্পূৰ্ণ বস্তু এটা, যেনেকে আমি লৈছিলো এটা আপেল ধৰি লোৱা, এটা মিঠাই টুকুৰা ধৰি লোৱা আৰু ইয়াৰ আধা কৰি দিলা, গতিকে ইয়াৰ আধা টুকুৰাটো সম্পূৰ্ণ টুকুৰাতকৈ সৰু হয়, হয়নে নহয়? সম্পূৰ্ণ বস্তু এটা তাৰ অংশতকৈ সদায় ডাঙৰ হ'ব, এইটো কথা বুজিবলৈ ইমান টান নহয়, হয়নে? সো এই স্বতঃসিদ্ধ সাধাৰণতে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিব পাৰি। ই কেৱল গাণিতিকভাৱে সত্য নহয়, ইয়াক চিৰাচৰিত সত্য বুলি ক'ব পাৰি সেইবাবেই। ওকে, কাৰণ ইয়াক তুমি অকল মেথমেটিকেলি ট্ৰু বুলি প্ৰুফ কৰিব নোৱাৰা, ই ইউনিভাৰ্চেল ট্ৰুথ সেইবাবে হয় কাৰণ ইয়াক তুমি ডেইলি লাইফত তুমি ক'ব পাৰা, হয়নে? আমি দৈনন্দিন জীৱনত আমি ব্যৱহাৰ কৰিব পাৰো, সেইবাবে ইয়াক চিৰাচৰিত সত্য বুলি কোৱা হয়। ওকে, এতিয়া কৈছে প্ৰদত্ত ৰেখাখণ্ডৰ ওপৰত এটা সমবাহু ত্ৰিভুজ অংকন কৰিব পাৰিবানে? আমি নিশ্চয় পাৰিম, হয়নে? চ' তোমাক এটা ৰেখাখণ্ড দিয়া আছে, তাৰ ওপৰত তুমি এটা সমবাহু ত্ৰিভুজৰ অংকন কৰিব লাগে। কেনেকে কৰিব লাগে জানা জানো তোমালোকে? আমি চাওঁ কেনেকে কৰিব লাগে। অ'কে, চ' তুমি প্ৰথমতে কি কৰিলা, যোনডাল ৰেখা দিয়া আছে সেই ৰেখাৰ সমান এটা ব্যাসার্ধ ললা কম্পাসৰ সহায়ত, হয়নে? আৰু কৰি পেলাই কি কৰিলা, এই বিন্দুত তুমি কেন্দ্ৰ কৰি পেলাই এটা চাপ অংকন কৰিলা। ঠিক তেনেকুৱা আকৌ এইটো বিন্দু কেন্দ্ৰ কৰি আৰু এটা চাপ অংকন কৰিলা, চাপ দুটা এটা বিন্দুত কটাকটি কৰিলে। এতিয়া সেই বিন্দুটোৰ লগত আগৰ কেন্দ্ৰ দুটা সংযোগ কৰি দিলা, হয়নে? অংকন চ্যাপ্টারটো নিশ্চয় পঢ়িছা তোমালোকে। সো তার সহায়ত তুমি এটা সমবাহু ত্রিভুজ পাব পারিলা, রাইট? এটা ইয়াকে আকো কেনে করব পারি, ধরা হল এ বি প্রদত্ত রেখাখণ্ড। ওকে, এটা তুমি তার
এই বিন্দুক কেন্দ্ৰ কৰি এটা বৃত্ত অংকন কৰিলা। ব্যাসার্ধ কিমান ললা? এ বিৰ সমান। ওকে, ঠিক তেনেকৈ আমি জানো যে এটা বৃত্ত যিকোনো কেন্দ্ৰ আৰু যিকোনো ব্যাসার্ধ লৈ ৰাখিব পাৰি। গতিকে এতিয়া আমি আকৌ বি বিন্দু এবাৰ আকৌ আমি বি বিন্দু কেন্দ্ৰ কৰি আৰু সমান ব্যাসার্ধ এ বিৰ সমানে ব্যাসার্ধ লৈ পেলাই আৰু এটা বৃত্ত অংকন কৰিলো। সো বৃত্ত দুটাই দুটা বিন্দুত কটাকটি কৰিছে, হয়নে? এইটো এটা বিন্দু আৰু এইটো এটা বিন্দু, দুটা বিন্দু বৃত্ত দুটাই কটাকটি কৰিছে। এটা আমি এই বিন্দুটো লম। ওকে, এই বিন্দুটো লৈ বি কেন্দ্র করে বি এক ব্যাসার্ধ লৈ এ সি ই অঁকা হল, মানে এই বৃত্তটির নাম এ সি ই হয়। সো এটা কি করিম, হে সি বিন্দুটোক আমি এ লগত আর বির লগত সংযোগ করে দিল। ওকে, এটা আমি এটা ত্রিভুজ পাব পাৰিছো, এ বি সি ত্রিভুজ এটা দেখিছানে। এটা আমি প্রমাণ করব লাগে যে হে এ বি সি ত্রিভুজটো সমবাহু ত্রিভুজ হয়। সো কেনেকে প্রমাণ করিবা? প্রমাণ করব বাবে আমি জানো যে এ সি আর এ বি দুটা সমান হয়, হবনে সমান এ সি আর এ বি? কিয় সমান হব বাৰু? ভেরি গুড, এ সি আর এ বি দুটা একে বৃত্ত ব্যাসার্ধ হয়, হয়নে? এটা বৃত্ত সকলোবোৰ ব্যাসার্ধ দিশ সমান হয় বুলি আমি জানো। গতিকে এ সি আর এ বি দৈর্ঘ্য সমান। ঠিক তেনেকৈ এ বি আর বি সি, এ বি আর বি সিও একেটা বৃত্ত ব্যাসার্ধ, হয়নে নহয়? এ সি ই বৃত্তটোর এ বৃত্তটোর এই বৃত্তটোৰ ব্যাসার্ধ হয়, গতিকে এই বৃত্তটোৰ এই দুটা ব্যাসার্ধ হয়, গতিকে এই দুটাৰ দৈৰ্ঘ্য সমান হব। গতিকে এ চি ইজ ইকুৱেল টু বি চি ইজ ইকুৱেল টু এ বি কব পাৰো আমি, হয়নে? ইয়াত আমি কি ব্যৱহাৰ কৰিলো বাৰু? কেনেকে কৰিলা? এ চি ইজ ইকুৱেল টু এ বি, বি চি ইজ ইকুৱেল টু এ বি। তো তাৰ পৰা তুমি এই তিনিওটা কেনেকৈ সমান পালা? কেনেকৈ তিনিটা সমান পালা? ইয়াতে আমি কিছুমান, ভেরি গুড, আমি ইয়াত চতুর্সিদ্ধ এটা ব্যবহার করেছো, হয়নে? কি চতুর্সিদ্ধ আছিলে? একেটা বস্তুর লগত সমান বস্তুবোৰৰ এটা আনটোৰ লগত সমান। আমি চাই যোৱা কালি ক্লাসত চাইছিলো নহয়, যদি এ ইজ ইকুৱেল টু এক্স হয়, বি ইজ ইকুৱেল টু এক্স হয়, তেতিয়া আমি কি কব পাৰো? A is equal to B, আর A মানে কিমান হয় X, আর B মানে কিমান হয় X, গতিকে A is equal to B is equal to X, হয়নে? এইটো ক্ষেত্রে কি হয়, A হয় তোমার A, AB হয় তোমার X, BC হয় তোমার B, আর AB মানে আকো X, হয়নে? এইটো নিচিনা সমান একে কি হলনে? A is equal to x পাইছা, আকৌ b is equal to x পাইছা, তাৰ মানে a is equal to b is equal to x, হয়নে? ধৰিব পাৰিছানে? গতিকে ইয়াত আমি চতুৰ্সিদ্ধ এটা ব্যৱহাৰ কৰিলো, হয়নে? সো আমি কব পাৰো এতিয়া তিনিটা বাহু যেতিয়া সমান হয়, AC, BC আৰু AB, তিনিটা যেতিয়া সমান হয় ত্রিভুজটো কি হয়, সমবাহু হয়। আমি এই কথাষাৰ এতিয়া কব পাৰো, হয়নে? গতিকে এতিয়া তোমাক যদি ৰেখাখণ্ড এটা দিয়া হয়, তাৰ ওপৰত যদি তোমাক সমবাহু ত্রিভুজ অংকন কৰিবলৈ কয়, পাৰিবানে এনেকে কৰিব? পাৰিবা নিশ্চয়, হয়নে? আমি এটা সমবাহু ত্রিভুজ অংকন কৰিলো প্ৰদত্ত ৰেখাখণ্ডৰ ওপৰত। এতিয়া চোৱাচোন, ইয়াক কয় সমান্তৰাল ৰেখা, ইয়াক কয় ছেদক, আৰু ইয়াক কয় আপত্তি। এটাৰ ওপৰত এটা আছে, হয়নে? ইয়াতে দুটা ৰেখাখণ্ড ৰেখা আছে, যোনটো এটাৰ ওপৰত এটা আছে।
ইয়াক আমি আপতিত বুলি কম, যি কটাকটি কৰিছে তাক আমি ছেদক বুলি কম, যি সমান্তৰাল তাৰমানে কোনো এটা বিন্দুত গৈ পেলাই লগ নহয় তেনেকুৱা ধৰণক আমি সমান্তৰাল বুলি কওঁ। ওকে, সো তিনিটা ধৰণৰ ৰেখাখণ্ড। এটা কৈছে প্ৰমাণ কৰা যে দুডাল নিৰ্দিষ্ট ৰেখাৰ আটাইতকৈ বেছি সাধাৰণ বিন্দু থাকিব পাৰে। যেনেকে ধৰি লোৱা এ বি আৰু চি ডি, এ বি আৰু চি ডি দুডাল নিৰ্দিষ্ট ৰেখা, তাৰ ওপৰত আমি ধৰা হ'ল এ বি আৰু চি ডি ৰেখাৰ ওপৰত পি আৰু কিউ দুটা নিৰ্দিষ্ট বিন্দু। কি ক'ব পাৰিম, এ বি আৰু পি কিউ ৰেখাবোৰ এটা আৰু একে হয়নে নহয়? কাৰণ এ বিৰ ওপৰতে পি কিউ আছে, গতিকে একেটাই ৰেখা হয়। ঠিক তেনেকৈ চি ডিৰ ওপৰতো পি কিউ আছে, তাৰমানে এই দুটা বিন্দুৰ মাজেৰে অকল এডাল ৰেখাহে পাব পাৰি, হয়নে? ঠিক তেনেকৈ চি ডিৰ ওপৰতো পি কিউ আছে, গতিকে আকৌ এই দুটা বিন্দুৰ মাজেৰে নিৰ্দিষ্ট দুডাল ৰেখা পাব নোৱাৰি। গতিকে শিক্ষাৰে কথা। এতিয়া আমি চাম স্বতঃসিদ্ধ আৰু স্বীকাৰ্য হল জ্যামিতিক খেলৰ নিয়ম, হয়নে? ক্ৰিকেট খেলতো কিছুমান নিয়ম থাকে, জানা তোমালোকে নিশ্চয়। ঠিক তেনেকৈ স্বীকাৰ্য আৰু স্বতঃসিদ্ধ এইবোৰ কি হয়, তাতো কিছুমান নিয়ম আছে। ওকে, চাব লাগিব সেই নিয়মবোৰ কি কি হয়। নিয়মবোৰ ক্ৰিকেটত যেনেকৈ নিয়ম থাকে জানা তোমালোকে নিশ্চয়, ক্ৰিকেট খেলা হয়নে? নিয়মটো কি হব লাগে আমি চাব লাগিব। যেনেকৈ ক্ৰিকেটত নিয়ম আছে, ঠিক তেনেকৈ স্বতঃসিদ্ধ আৰু স্বীকাৰ্যত কি কি নিয়ম আছে। ধৰি লোৱা এইটো কি হয়, বিদ্যালয় হয়নে, তোমালোকৰ স্কুলৰ নিচিনা 10 বজাত প্ৰাৰ্থনা বুলি কৈছে আৰু 11 বজাত প্ৰাৰ্থনাৰ বেল বাজিছে। 10 বজাত যদি প্ৰাৰ্থনাই হয়, 11টা বজাত যদি বাজে, কেনেকৈ হব, হয়নে? গতিকে এই কথাষাৰ কি কৰিছে, দুয়োটা নিয়মে প্ৰত্যেককে বিৰোধিতা কৰিছে, ৰাইট? 10টা বজাত প্ৰাৰ্থনা যদি হয়, 11টা বজাত বেল দিলেতো নহব, আগতে দিব লাগিব, হয়নে নহয়? গতিকে এই বিৰোধিতা কৰিছে। এতিয়া যদি কয় 10টা বজাত প্ৰাৰ্থনা, 9:50 9:50 বজাত প্ৰাৰ্থনা বেল বাজিছে, তেতিয়া হব পাৰে, হয়নে? ইয়াক কি কয়, ই সমৰ্থন কৰিছে, হয়নে, দুয়োটা দুৰুক। গতিকে যেতিয়া বিৰোধিতা কৰে তাক কয় সংগতিহীন, যেতিয়া সমৰ্থন কৰে তাক কোৱা হয় সংগত। অ'কে, এই দুটা দুখৰ কথা মন থাকিবনে? যেতিয়া বিৰোধিতা কৰে এটাই আনটো, তেতিয়া কোৱা হয় সংগতিহীন, যেতিয়া দুটাই দুটাক সমৰ্থন কৰে তেতিয়া আমি তাক কওঁ সংগত। অ'কে, সো এতিয়া কৈছে যে 10 বজাত প্ৰাৰ্থনা, 1 বজাত আহাৰ খোৱাৰ বেল বাজিছে, সো দুটা বেলেগ বেলেগ পৰিস্থিতি হয় আকৌ, হয়নে? দুটা স্বাধীন পৰিস্থিতি, এটা এটাৰ লগত কোনো কানেকশ্যন নাই, হয়নে? গতিকে ইয়াকো আমি সংগত বুলিয়ে কওঁ, যিহেতু ই বিৰোধিতাও কৰা নাই। অ'কে, সো এতিয়া তুমি তলৰ বিধি কিছুমান আছে, বিধিবোৰ তুমি লক্ষ্য কৰাচোন। যেনেকে বিধি 1, কোনো পূৰ্ণ সংখ্যা তাৰ আগৰ ক্ৰমিক সংখ্যাৰ সমান নহয়, হয়নে নহয়? 0, 1, 2, 3, 4, 5
ইয়াতে কৈছে কোনো পূর্ণ সংখ্যা তার আগৰ ক্রমিক সংখ্যাৰ সমান নহয়। তার মানে 1 0 সমান নহয় বুলি কৈছে। 1 ইজ নট ইকুয়াল টু 0, ওকে হে বুলি কৈছে। কিন্তু আমি এটো প্ৰমাণ চাব লাগিব, 1 আৰু 0 সমান হয় নে নহয়, ওকে। ঠিক তেনেকৈ 2 নম্বৰ বিধিত কৈছে এটা পূর্ণ সংখ্যা শূন্যৰে হৰণ কৰিলে পোৱা সংখ্যাটো পূর্ণ সংখ্যাই হ'ব, ওকে। সো বিধি 2 টুয়ে ধৰি লোৱা, বিধি 2 টো আমি ধৰি লোৱা হৈছে, ওকে। তাৰ মানে কি কৈছে, পূর্ণ সংখ্যা এটা লৈছো যেনেকে 1, তাক হৰণ কৰিছে শূন্যৰে, তাৰ মানে 1 divided by 0 is equals to কি হৈছে, কৈছে যে সংখ্যাটো পূর্ণ সংখ্যা হ'ব বুলি কৈছে। আমি a ধৰি লৈছো, তাৰ মানে 1 is equal to a into 0, হয়নে? 1 divided by 0 is equal to a, তাৰ মানে ইয়াক 0 যদি তুমি এফালে লৈ যোৱা, ই কি হৈ যাব, ইফালে হৰণ হৈ আছিলে বাওঁপক্ষত, গতিকে সোঁপক্ষ গৈ পূৰণ হৈ যাব। That means 1 is equal to 0 into a. গতিকে 1 is equal to 0 পাব পাৰিলো, হয়নে? এটা এই দেখোন কি হল, 0, 1, 2, 3, 4 এইবোৰ কি আছিলে, পূর্ণ সংখ্যা আছিলে। আৰু 1 তকৈ এটো কি হয়, আগৰ ক্রমিক সংখ্যা হয়। গতিকে বিধি 1ৰ মতে 1 আৰু 0 টো সমান হ'ব নোৱাৰে। কিন্তু যেতিয়া আমি বিধি 2 টো চালো, 1 আৰু 0 আমি সমান পালো, তাৰ মানে এটাই এটো এটাই আনটো সমৰ্থন কৰা নাই, হয়নে? বিধি 2 এ বিধি 1ক মিছা প্ৰমাণিত কৰিলে, গতিকে বিধি 2 ফলাফল বিধি 1টোক মিছা বুলি প্ৰমাণিত কৰিলে। যদি আমি এটা স্বতঃসিদ্ধ অসত্য প্ৰমাণ কৰিবলৈ আন এটা স্বতঃসিদ্ধ ব্যৱহাৰ কৰো, তেনেকুৱা স্বতঃসিদ্ধ সংগতিহীন স্বতঃসিদ্ধ বোলা হয়, ওকে। ইয়াতে দুটা স্বতঃসিদ্ধ আছিলে, ইয়াৰে আমি এটা অসত্য প্ৰমাণ কৰিবলৈ আনটো ব্যৱহাৰ কৰিলো, গতিকে তেনেকুৱা ধৰণৰ ক্ষেত্ৰত আমি সংগতিহীন স্বতঃসিদ্ধ বুলি কওঁ, ওকে। ঠিক আছে, বুজি পাইছানে তোমালোকে? সো ক্লাস, আজি ক্লাসত আমি কি কি পঢ়িলো বাৰু? খুব বেছি ইম্পর্টেন্ট আছিল আমার সিকার্য পাস টু, হয়নে? তার আমি বহুত সময় দিলো আজি, গতিকে সিকার্য পাস টু তোমালোকৰ যদি এতিয়াও কিবা ডাউট আছে আমাক সুধিবা, বা তোমালোকৰ স্যার বাইদেউ লগত ডিসকাস কৰিবা, ওকে। আৰু চ্যাপ্টারটো থৰলি গোটেই কিতাপখন চ্যাপ্টারটো পুরা ভালকে পঢ়িবা, ওকে। আমি নেক্সট ক্লাসত আকৌ লগ পাম, আজিলৈ ধন্যবাদ।